সপরিয়ালে আহি সেৱা ললো অসমৰ জনসাধাৰণৰ সুখ শান্তি আৰু সমৃদ্ধি কামনা কৰিলো ভোগালী বিহুৱে যাতে
প্রতিটো দিন প্রতিটো মুহূর্ততে অসমবাসীর জীৱনলৈ সুখ আৰু সমৃদ্ধি কঢ়িয়াই আনে তার বাবে পরম পিতার ওচৰত প্ৰাৰ্থনা কৰিছোঁ। ইমান দিনে মানুহৰ মাজত এটা ভুল ধাৰণা আছিল যে বুলবুলি চৰাই যুঁজত চৰাইগৰাকী দুর্বল হয় বা চৰাইগৰাকীৰ কষ্ট হয়, ৰক্তক্ষয় হয়। আজি মই নিজে চৰাই যুঁজো চালো, ক্ষতি নহয়। 2 মিনিট সময় খেলে, তাৰপিছত তেওঁলোকক উৰুৱাই দিয়া হয়। গতিকে ভুল ধাৰণা এটাৰো পৰিসমাপ্তি হ'ব আৰু স্বৰ্গদেউ প্ৰমত্ত সিংহৰ দিনৰ পৰা চলি অহা পৰম্পৰা এটা আগলৈও অব্যাহত থাকিব বুলি মই আশা কৰোঁ। ময়ো এটা অভিজ্ঞতা ললোঁ, নহ'লে বহুত মানুহে বহুত কথা সুধি থাকে, কোনোবাই কয় কিবা খুৱাই দিয়ে কিবা খুৱাই দিয়ে। গতিকে আজি মোৰো নিজৰ অভিজ্ঞতা হ'ল, এতিয়া 10 জনৰ প্ৰশ্নৰ উত্তৰ দিব পাৰিম।